হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই নীলকমল আৰু আপোনালোকে চাইছে এনকে ভ্লগছ ইউটিউব চেনেল। সমগ্ৰ বিশ্বতে এতিয়া লকডাউন কৰি দিছে আৰু আমাৰ অসমতো কৰিছে, গতিকে লকডাউন মানি চলিবলগীয়া নিয়মসমূহ আপোনালোকে গম পাইছেই। আজি সন্ধিয়া 6 বজাৰ পৰা 31 মাৰ্চ নিশালৈ ৰাজ্যত বন্ধৰ ঘোষণা, ঠিক আছে। 2 নম্বৰ হ'ল, সকলো চৰকাৰী আৰু বেচৰকাৰী কাৰ্যালয় বন্ধ থাকিব। আৰু 3 নম্বৰ কথা হ'ল, ব্যক্তিগত বাণিজ্যিক বাহন চলাচল বন্ধ থাকিব। 4 নম্বৰ হ'ল, অত্যাৱশ্যকীয় কামৰ ক্ষেত্ৰতহে কোনো লোক ঘৰৰ বাহিৰ ওলাব পাৰিব। আপোনালোকে গম পাইছেই, এইখিনি নিয়ম মানি চলিব ভালকৈ, আৰু নিয়ম আছে। আৰু 5 নম্বৰটো হ'ল, এই সময়ছোৱাত ফাৰ্মাচী, গেলামালৰ দোকান, ATM আৰু পেট্ৰল পাম্প খোলা থাকিব। 6 নম্বৰ হ'ল, ট্ৰেজাৰী বেংক, চৰকাৰী কাৰ্যালয়সমূহ কম সংখ্যক কৰ্মীয় বিত্তীয় লেনদেনৰ কামৰ বাবেহে খোলা থাকিব। আৰু 7 নম্বৰ নিয়মটো হ'ল, যোনে নিয়ম ভংগ কৰিব তেখেতলোকক 2 ছমাহৰ পৰা 2 বছৰ পৰ্যন্ত কাৰাদণ্ড বিহাৰ ব্যৱস্থাও চৰকাৰে গ্ৰহণ কৰিছে। 8 নম্বৰ হ'ল, অত্যাৱশ্যকীয় সামগ্ৰী পৰিবহণৰ বাবে ঘৰুৱা বিমান সেৱাহে কাৰ্যক্ষম উপলব্ধ হৈ থাকিব। আৰু 9 নম্বৰ হ'ল, ধৰ্মীয় অনুষ্ঠানসমূহৰ দৈনন্দিন নীতিসমূহ যোন লোকসকলে পালন কৰে তেখেতলোকেও তিনিজনতকৈ বেছি লোক আহিব নোৱাৰিব। আৰু 10 নম্বৰ কথা হ'ল, অযথা হস্পিটেলত ঘূৰি নুফুৰিব। যদি আপোনাৰ ৰোগী আছে তেনেহ'লে ৰোগীৰ লগত সদায় 1জনকৈ থাকিবলৈ চেষ্টা কৰিব। ইমাৰ্জেঞ্চিত 1জনকৈ এটেণ্ডেঞ্চহে এলাউ কৰা হৈছে। সমগ্ৰ বিশ্বতে বিশেষকৈ একদম 10 নম্বৰ পইণ্টটো মাষ্ট বি ইম্পৰ্টেণ্ট, একদম মানে হস্পিটেলত বহুত মানে ইম্পৰ্টেণ্ট আৰু। গতিকে হস্পিটেলত বিনা বজাৰ এনেই ঘূৰি নুফুৰিব। মই যিখিনি নিয়ম জানিলোঁ আপোনালোকক জনালোঁ, যাতে লকডাউন সকলোৱে পালন কৰে। জয় হিন্দ, জয় ভাৰত।